Hello students, coming up next again is the P block. 7 marks or weightage or chapter hoy ami miss koribo nwaru etu kintu 7 marks bahut important day. You have to take this marks. 7 marks মানে গমটো পাইছে জীবন মৃত্যুৰ কথা চলি আছে এটা হয়নে নহয় জানো দে গুতে কেটাৰ ইমোশনস বেলাকো বুজি পাইছো স্যার এটো হ'ব স্যার এটো হ'ব গম পাও হেকান তো পি ব্লক দি আছো হয়নে না ডোন্ট ওয়ারি অর্গানিক ইজ অলসো কামিং তুমি অর্গানিক আর যেটো ওয়ান শটস পাবা হেটো কমপ্লিট অর্গানিক 18 মার্ক গুটে লম আমি গুটে ওয়েটেজ ব্লক লৈ যিখিনি চ্যাপ্টারস ইম্পর্টেন্ট চ্যাপ্টারস আছে গুটেখিনি লৈ প্লে কৰি আছো সো উই উইল বি ডুইং দ্যাট ডোন্ট ওয়ারি Don is always here. Okay, let's start. We're not wasting time. Group 13 elements, the boron family. Boron family bitror. So what's the important bostu ami janibo kisman lage ki boronor elements keta ki ase? Boron ase, aluminium ase, gallium ase, indium ase, aru thallium ase. So trium ase. Trium to ami boxot tholo because it is a radioactive element. It is an example of a radioactive element. ठीक है so we have done this particular boron aluminium gallium indium thallium and antrium okay these are elements now ek gutte khini system hote amar gutte properties belak ami porhim there is a trick to understand these particular properties are properties belak ami porhu code ki importance ami gutte khini sabole jam first of all aluminium yet tumi so antrium to na because radioactive man properties belak study kora na jay boron aluminium gallium indium thallium ekata properties ase atomic number 5 13 31 49 and 81 mass badi ase electronic configuration now the general electronic configuration hole noble gas tar pisot ahibo ns2 np1 etu tomar porikha koribo pare what is the general electronic configuration of your boron family to hetu me hole noble gas eta dia jay ns2 tasot np1 first P block or group hoy thik ase group 13 first P block or group hoy next coming to the next section ami atomic radius or kotha patu atomic radius ki hobo atomic radius or kenego hobo order to so yate koi disu yate ekhiniye notes loa ekhiniye ekdom rokhai lagile pause mari notes loba ebar poriba 1 ঘন্টা 15 মিনিট 1.5 ঘন্টা পঢ়িম পুরা এক বার স্লটরে শেষ কৰিম আৰু নেক্সট টাইম চাব না লাগে ঠিক আছে সো নেক্সট ইজ এটমিক ৰেডিয়াস ডাউন দা গ্ৰুপ কি হয় বাৰি গৈ থাকে বোরনৰ পৰা এলুমিনিয়াম বাঢ়িব এলুমিনিয়ামৰ কিন্তু স্লাইটলি গ্যালিয়াম কমি যায় এক্সেপশন আছে বোরনৰ পাছত গ্যালিয়াম আহে তাৰপিছত এলুমিনিয়াম আহে তাৰপিছত ইন্ডিয়াম আহিব এন্ড দেন থ্যালিয়াম পৰীক্ষাত খুলিব পাৰে গ্যালিয়ামটো কিয় কম অপচন বিচাৰি ফলিব আমাৰ নাই ইয়াৰ আমাৰ আনসাৰ লিখিব আছে ডি ব্লক কন্ট্ৰাকশন এখিনি লিখি থৈ দিবা অকল এখিনি লিখিলে এক মাৰ্কৰ কাৰণে খুলিব পাৰে যে why galliumৰ সাইজ তো সৰু সিধা আনসাৰ হ'ব ডি ব্লকৰ কন্ট্ৰাকশনছৰ কাৰণে নেক্সট ইজ এটমিক ৰেডিয়াস বা সাইজ হৈ গল আয়নাইজেশন এনাৰ্জি নাও আয়নাইজেশন এনাৰ্জি যেটো আছে আয়নাইজেশন এনাৰ্জি যেটো আছে এই আয়নাইজেশন এনাৰ্জিটো কি হয় ডাউন দা গ্ৰুপ কি হৈ গৈ থাকে সাধাৰণতে বাঢ়ি গৈ থাকে সৰি কমি গৈ থাকে বিকজ সাইজ বেলাক বাঢ়ি যায় তো আয়নাইজেশন কমি যাব লাগে কিন্তু ইয়াত অৰ্ডাৰটো কি হয় প্ৰথম বোৰন আহে তাৰপিছত থ্যালিয়াম আহে ঠিক আছে প্ৰথম বোরন আহিব তাৰপিছত থ্যালিয়াম আহিব তাৰ পাছত তোমাৰ আহিব গ্যালিয়াম দেন এলুমিনিয়াম লাষ্ট ইজ ইন্ডিয়াম গ্যালিয়াম তাৰপিছত এলুমিনিয়াম লাষ্ট ইজ ইন্ডিয়াম আকৌ পৰীক্ষাত খুদে ইয়াৰ ৰিজনটো কি ইয়াৰ এক্সেপশনটো কিয় ৰিজন এই ব্লকত কি আছে শিল্ডিং ইফেক্ট জেড ইফেক্টিভ ইজ very হাই বহুত বেছি হৈ যায় কিয় জেড ইফেক্টিভটো বাঢ়ে D আৰু F ইলেক্ট্ৰনছৰ কাৰণে D আৰু F ইলেক্ট্ৰনছৰ কাৰণে Z ইফেক্টিভটো সাংঘাতিক ভাবে বাঢ়ি যায় ক্লিয়াৰ সো এটু হল এখিনি প্ৰপাৰ্টিজ খিনি আমি ডিসকাস কৰিলো নেক্সট ইজ ইলেক্ট্ৰনেগেটিভিটিৰ অৰ্ডাৰটো কি হ'ব ইলেক্ট্ৰনেগেটিভিটি EN একটা টেবুলতে কিয় কৰাই দিছো যাতে তোমালোকৰ দিগদাৰি নহয় ওকে সো ইলেক্ট্ৰনেগেটিভিটি কি হ'ব ডাউন দা গ্ৰুপ কি হৈ গঠিব কমি গঠিব জাস্ট থ্যালিয়ামত অলপ স্লাইটলি বাঢ়ি যায় তো তামনে বোরন হাইয়েস্ট দেন এলুমিনিয়াম দেন গ্যালিয়াম then indium আহিব লাগে কিন্তু I had thallium then last is indium and the density order to কি হয় density order to বেলেগ একো নহয় তোমাৰ স্টুডেন্টস ডাউন দা গ্ৰুপ কমপ্লিটলি বাঢ়ি গৈ থাকিব সো বোরন তাৰপিছত এলুমিনিয়াম বাঢ়িব তাৰপিছত গ্যালিয়াম বাঢ়িব তাৰপিছত ইন্ডিয়াম বাঢ়িব এন্ড দেন থ্যালিয়াম যদি মেল্টিং পয়েন্ট এন্ড বয়লিং পয়েন্ট মানে খুদে তুমি সিধা আনসাৰ দিবা ইয়াৰ ট্ৰেন্ড ভালকে নাপায় কিন্তু আমি এটো আনসাৰ দিব লাগিব কি ডাউন দা গ্ৰুপ ইট ডিক্ৰিজেস মানে বিপি এন্ড এমপি ডাউন দা গ্ৰুপ কি হৈ থাকিব ডিক্ৰিজ কৰি গৈ থাকিব বাট উইথ সাম ইৰেগুলাৰিটিজ কিয় কাৰণ ডি ব্লক
F block, S block, P block or মাজত এইবিলাক সবত কি হয় ইলেক্ট্ৰনিক কনফিগাৰেশনস বিলাকৰ ভ্যালু বিলাক বদলি গৈ থাকে ক্লিয়াৰ okay next move to the next particular point that is oxidation stage সেকেটা পয়েন্ট নোট কৰি ললা নে ভালকে আচ্ছা oxidation stage যদি আমি কথা পাতো oxidation states of this particular elements boron আছে aluminum আছে gallium আছে indium আছে and thallium আছে so commonly hote +3 and +1 oxidation states follow কৰিব পাৰে +3 +1 +3 +1 +3 +1 এইবিলাক সব দেখিছা সব দিয়েছো মই ঠিক আছে +3 and +1 ফর্ম কৰিব পাৰে ঠিক আছে নাও বোরনে কমনলি +3 অ্যালুমিনিয়ামও +3 গ্যালিয়ামও +3 ইন্ডিয়ামও +3 কিন্তু থ্যালিয়ামে +1 বেশি ফর্ম কৰে এতিয়া তাৰ মানে আমি কি গম পালো যে ডাউন দা গ্ৰুপ কি হয় অক্সিডেশন স্টেট oxidation number of high value higher value to কোনটো হয় +3 of higher value stability decreases ঠিক আছে and lower oxidation state বা lower oxidation number যেটো stability হ'ব এটো বাঢ়ি গৈ থাকিব stability যেটো হ'ব হেটো ইনক্রিজ কৰিব এটা যেহেতু বোর্ডৰ পৰীক্ষা লিখিব গৈ আছে আৰু জাস্ট মার্কস লাগে আমাক 1 মার্ক 2 মার্ক তো পৰীক্ষাত কৰিব পাৰে white thallium forms +1 অপশন তো আমাৰ ইয়াত আকৌ চেক কৰিব লাগে আমি সি কি চাব লাগিব it is because of inert pair effect it is because of what type of effect inert pair effect তো পৰীক্ষাত কৰিব পাৰে white thallium forms +1 কিয় thallium অকল +1 দেখায় বাকি কেটা এলিমেন্টে +3 দেখায় reason inert pair effect কিয় হয় because z effective মানে effective nuclear charge power of the nucleus to thalliumৰ কাৰণে কি হৈ যায় বাঢ়ি গৈ থাকে thalliumৰ কাৰণে বহুত বেছি হৈ যায় কিয় বেছি হৈ যায় কাৰণ thalliumৰ কি ইলেক্ট্ৰনছ আছে d আৰু f টাইপ অফ ইলেক্ট্ৰনছ আছে যাৰ কাৰণে হিহঁতৰ z ইফেক্টিভ টু বাঢ়ি যায় বাহিৰত থকা s দুটা ইলেক্ট্ৰন পাৰ্টিসিপেট নকৰা হৈ যায় and for that particular reason only we come to know that inert pair effectৰ কাৰণে thalliumে অকল কি চাৰ্জ দেখায় +1 বাকি গুটেকেটা কিন্তু কি দেখাব +3 okay Akbaru next very common these are the common structures of molecules ইয়াত ভালকে তোমালোকে সালে গম পাবা ইয়াত যেনেকে boron আছে boronৰ তিনটা আছে bonding হয়নে it forms 3 types of bondings correct but aluminum oxide aluminum ইয়াত এটা দুটা তিনটা চাৰিটা আছে correct চাৰিটা আছে এটো aluminum oxide চাৰিটা আছে but boron নিজৰ সিস্টেমটো বনাব পাৰে boron এনেকুৱা সিস্টেম ক্লোৰিনৰ লগত তছত অ্যামোনিয়া লগত এনেকুৱা অ্যাটাক হৈ যায় now this is a very special case এটো পৰীক্ষাত খুদিব পাৰে BCl3 যেটো স্ট্ৰাকচাৰ হয় BCl NCl NCl ইয়াতে দেখুৱা গৈছে ইয়াৰে হাইব্ৰিডাইজেশনটো হল sp2 মানে স্ট্ৰাকচাৰটো কি হ'ব প্লেনাৰ আৰু ইয়াৰ লগত যদি অ্যামোনিয়া এড কৰি দিউ মই তো এই লোন পেয়াৰটোৱে নিজৰ ইলেক্ট্ৰনছটো ইয়াক দি দিয়ে ইয়াৰ স্ট্ৰাকচাৰটো কেনেকুৱা হৈ যায় B ইয়াত Cl ইয়াত Cl ইয়াত Cl ইয়াত অ্যামোনিয়া কানেকশন হৈ যায় যেহেতু লোন পেয়াৰটো অ্যামোনিয়াই দিয়ে তো ইয়াত প্লাস চাৰ্জ আহে আৰু ইয়াত আহি যায় মাইনাস চাৰ্জ এটো ইয়াত দেখুৱা নাই কিন্তু এতিয়া যদি তোমাক খুদু মই এই বোরনটোৰ বন্ড কেটা হল সিগমা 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 হয়নে কেমিক্যাল বন্ডিংৰ পঢ়াইছো কেমিক্যাল বন্ডিং যদি পাহৰি গৈছা চাবলৈ প্লিজ হ্যাভ আ চেক পইণ্ট ওকে সো এটো নিজৰ 8টা ইলেক্ট্ৰনছ লৈ পেলাই ইয়াত হাইব্ৰিডাইজেশন টু sp3 কৰি লয় আৰু ঠিক তেনেকে অ্যালুমিনিয়ামে AlCl3 যেটো মলিকিউল আছে অ্যালুমিনিয়াম ক্লোৰাইডছ AlCl3 হি এটা নহয় এনেকুৱা দুটা অ্যালুমিনিয়াম ক্লোৰাইডে লাগ খাই পেলাই কি ফৰ্ম কৰে Al2Cl6 আৰু এই সিস্টেমটো দুটা মলিকিউলৰ পৰা এটা ডাঙৰ মলিকিউল বনাবলৈ যেটো সিস্টেম ফৰ্ম কৰে এইটোক আমি কও ডাইমেৰাইজেশন তো পৰীক্ষা কৰিব the which element give me an example of a molecule which goes for dimerization answer কি হ'ব AlCl3 দুটা মলিকিউলে লগ খাই পেলাই Al2Cl6 কিয় কৰিলে যাতে অ্যালুমিনিয়ামো নিজৰ অক্টেট কমপ্লিট কৰিব পাৰে for octet completion clear okay next reactivity towards air सीधा मैं waste no करो time I don't waste times in writing questions okay so এখানে একদম মই নাজানো বেলেগ offline online to কি পঢ়াই আছে but এটা বস্তু I am not wasting time because it's a very peak point now reactivity towards air ইয়াত e যে আছে ইয়াত এই e to কি হয় element তো এয়ারত থকা সবতছে দুটা ইম্পর্টেন্ট কম্পোজিশন হল নাইট্রোজেন আৰু অক্সিজেন তো যেটো এলিমেন্ট হবো বোরন ধৰা ই অক্সিজেনৰ লগত ৰিয়েক্ট কৰে ই কি ফৰ্ম কৰে B2O3 ঠিক আছে বা বোরন ই যদি নাইট্রোজেন গ্যাসৰ লগত ৰিয়েক্ট কৰে তো ই কি ফৰ্ম কৰে Bn এই Bn মলিকিউলটো কেতেবা আমি ইনঅর্গানিক গ্ৰাফাইট বুলিও কওঁ
ইনঅর্গানিক গ্রাফাইট বলিও কোয়া যায় পরীক্ষাত চাবা দেই হদিব পারে which molecule is known as inorganic graphite সিধা সিধি আনসার হবো Bn তো খালি বোরন বলিয়ে নহয় বেলেগ এলিমেন্টস যেনেকে কবলে গলে ধৰা এলুমিনিয়াম লৈ ললা এলুমিনিয়ামে অক্সিজেনৰ লগত ৰিএক্ট কৰি প্লাই কি ফৰ্ম কৰিব Al2O3 ঠিক আছে বা তেনেকে তোমাৰ ধৰা গ্যালিয়াম ললা ইন্ডিয়াম ললা কিন্তু বাট থেলিয়াম যদি মই দিও থেলিয়ামৰ লগত অক্সিজেন গ্যাস ৰিএক্ট কৰাৰ পাছত আমাৰ ফৰ্মুলাটো অকমান চেঞ্জ হৈ যায় Tl2O ফৰ্ম কৰে তে পৰীক্ষাত খুদে বাকি কম্পাউণ্ডছ বেলাকে B2O3 Al2O3 বা E2O3 প্যাটাৰ্ণত ফৰ্ম কৰে অকল থেলিয়ামে কিয় নকৰে কাৰণ থেলিয়ামে কি চাৰ্জ ফলো কৰিব চেষ্টা কৰি আছে +1 কিয় +1 চেষ্টা কৰি আছে ফলো কৰিবলৈ বিকজ অফ ইনাৰ্ট পেয়াৰ ইফেক্ট ক্লিয়াৰ আগবাৰো সময় নষ্ট নকৰি next is reaction towards acids and bases now sub elements to নহয় but কিছুমান specifically like boron does not react with acid and bases does not react with acids and bases both chemically inert থাকে so this is chemically inert ঠিক আছে এটো কেমিক্যালি ইনার্ট আছে সো উইথ রেসপেক্ট টু দ্যাট পার্টিকুলার ফ্যাক্টর যদি আমি সোয়া যায় তে অ্যালুমিনিয়াম যেটো এলিমেন্ট আছে অ্যালুমিনিয়ামে HCl এর লগত ৰিএক্ট কৰিছে অ্যালুমিনিয়ামে HCl এর লগত ৰিএক্ট কৰি কি ফর্ম কৰিলে অ্যালুমিনিয়াম ক্লোরাইড আৰু হাইড্রোজেন গ্যাস তাৰ মানে অ্যালুমিনিয়াম যেটো আছে হি HCl এর লগত যদি ৰিএক্ট কৰে হি কি ফর্ম কৰিব অ্যালুমিনিয়াম ক্লোরাইড ৰিঅ্যাকশন ফর্ম কৰিব আৰু কি ফর্ম কৰিব গ্যাস হাইড্রোজেন গ্যাস ক্লিয়ার আছে না সবৰে আৰু ইয়াত সোয়া অ্যালুমিনিয়াম আকৌ বেসৰ লগত ৰিএক্ট কৰিছে তাৰ মানে অ্যালুমিনিয়াম অলসো ৰিএক্টস উইথ বেস এটো সোয়া এটো ক্লাস 10 এর ৰিঅ্যাকশন হয় মানে নহয় অ্যালুমিনিয়াম ইজ এন এলিমেন্ট which reacts with both acids and bases তো এটো আমাক কি ফর্ম কৰিব ইয়াত NaAlO2 plus hydrogen gas so the aluminium is an element which can react with both acids and bases so this is a very common question give me an example of an element jinto acid or base dutai react kore of boron family answer to aluminium mari thoi aiba next reactivity towards halogen mane কোন asle students কোন asle halogens kera কোন asle x2 নহয় জানো x2 বিতৰ কোন পৰে fluorine 2 হ'ব পাৰে chlorine 2 হ'ব পাৰে bromine 2 হ'ব পাৰে বা iodine 2 হ'ব পাৰে কারেক্ট এই হ্যালোজেন কেটা লগত অ্যালুমিনিয়ামৰ বা বোরনৰ ফ্যামিলি ৰিঅ্যাকশন কেনেকে কৰিব সাপোজ বোরন ললা প্লাস x2 ললা মই ব্যালেন্স কৰা নাই দেই ইট ফর্মস BX3 ঠিক আছে বা অ্যালুমিনিয়াম ললা প্লাস x2 ললা ইহকেটা কি ফর্ম কৰিব AlX3 বাট যদি হেনেকে আমি বাকি কেটাও দেখাও লাইক গ্যালিয়ামও সেম হ'ব ইন্ডিয়ামও সেম হ'ব বা যদি থেলিয়ামৰ লগত x2 ৰিএক্ট কৰা তেতিয়া আকৌ ফৰ্মুলাটো অকমান বদলি প্লে 3lx হয় কিয় TLX হয় अगेन থেলিয়ামে +1 ফর্ম কৰিব চেষ্টা কৰে কিয় +1 চেষ্টা কৰে ফর্ম কৰিবলৈ বিকজ অফ ইনার্ট পেয়ার ইফেক্ট সাংঘাতিক ভাবে এটো ইম্পর্টেন্ট কনসেপ্ট এটা ঠিক আছে ইট ইজ কল্ড এজ ইনার্ট পেয়ার ইফেক্ট down the group s electrons keta react nokora hoi jay that is called as inert pair effect next important trends of the and the properties anomalous properties of boron so anomalous properties of boron bitorat boron e kisman adbhut dhonor category sabason boron e react nokorile ba boron dhonor fatafat reactions no hoy incomplete octet ase to boronor ibla problem ase to kyo boronor problem ase reasons khode what is anomalous property aha bahut chance ha it's an important question it is an important question it's a very very important question anomalous property boron carbon jare tare hibo pare na boron kyo anomalous properties kyo iman hangarik bostu hoy first of all high electronegativity gane first reason option answer likhiba high electronegativity gane second vacant d orbitals are not present vacant d orbitals are not present third jodi ma high electronegativity ko hetu hoy next vacant d orbitals are not present hetu kolo aru eta bostu p pi bonding is strong pi bonds bela prakke form koribo pare thik ase and fourth very important reason is ei je boron element to ase
boronor je content ase element belakor ihotor ionization energy belak bahut beshi so high ionization energy hole boron e photokko electron eri dibole mon nokore ionization energy mane enuka ta energy jutu energy dile electron release koribo paribo thik ase so everyone clear with the anomalous properties ek mark ba 2 mark ka nahi pare dhuniya ke points belak likhi diba next important compounds of it mo all of the agot already dekhalo je a2 eta compound hoy jot a2 tumar incomplete octets hole etu incomplete hoy ase ar a ammonia tumar extra electrons ase extra lone pair of electrons so ihot duta je reaction kore they together form this bf3 molecule ar yat enaka eta coordination bond die ei coordination bond to kaka majot ase ammonia jode lone pair ase he lone pair to kak dia jay bf3 jate yar structure to kenuka hoy jay f NH3 yat plus yat minus e ki ho jabo hybridization sp3 tetrahedral structures is it clear so a2 tuma common data question hudiba paribo next borax a very important compound porikhat koribo pare borax bead test second year lagibo pare tumalokor experiments belakot so borax bead test or agot prothom tumi janibo lagel borax or ki hoy borax is nothing but Na2B4O7 it's an important compound porikha raha chance bahut beshi .10H2 এই borax to jotu ase etu jodi heat kora jay te all of the pasot Na2B4O7 thake ar ei 10 ta water molecule ulai gusi jay simple kotha koiso ei bostu to aru strong heat kora jay ঠিক আছে this is again very strongly heated আর very strongly heat করা pasot আমি বস্তু পাও NaBO2 plus B2O3 না এটো যদি এটো লগত এটো আমাৰ বিট বুলি কয় এই বিটটো কি হয় আছে কালারলেস ইয়াৰ লগত যদি আমি মেটাল আয়নস কিছুমান দিও মেটাল আয়নস বলাক যেনেকুৱা ধৰা তোমাৰ কোবাল্ট 2+ বা ধৰা ক্রোমিয়াম 3+ বা ধৰা নিকেল 2+ বা তোমাৰ ধৰা ম্যাঙ্গানিজ 2+ এনেকুৱা ধৰণৰ আয়নস বেলাকৰ যদি সল্ট ল আৰু ইয়াৰ লগত একেলগে গুটেইখিনি একেলগে যদি হিট কৰো তেতিয়া আমি কালারস পাও then it gives you colors আর এই colors বেলেগ থাকে like cobalt or কানে blue থাকে chromium or কানে কেতিয়াবা blue ঠান্ডা হলে blue গরম হলে green copper or কানে বেলেগ থাকিব nickel or কানে brownish color manganese or কানে pinkish color এইবিলাক আমি পাও this test is called as borax bead test however ইয়াৰ ভিতর তোমার structure to বা formula to বহুত বেশি important হয় so this is the common structure and যদি তুমি detail structure ও জানিব বিচাৰিছা তো structure A2 হয় মই আকি দিছো বুকত নাই বাৰো still মই কৈ দিছো তো পইণ্টত কেতিয়াবা মই খুদি থাকিম যে বুকত কি বস্তু আছে কি বস্তু নাই হেবলা খুদি থাকিবা দেই লাগ বহুত ইম্পৰ্টেন্ট এটো হল তোমাৰ boraxৰ স্ট্ৰাকচাৰটো so this is the entire structure Na2B4O7.10H2 10H2 ভিতৰত 2H2 water molecules extra কৰি ঘুমাই দিছো A2 boron sp2 হয় planar A2 boron কিন্তু 4টা বন্ড আছে কাৰণে sp3 হয় ঠিক আছে যত নেগেটিভ চার্জ A2 নেগেটিভ চার্জ আছে A2 তোমাৰ sp3 হয় আৰু A2 যটো সিম্বল 3টা সিগমা বন্ড আছে A2 sp2 হয় তো খুদিব পাৰে how many borons are there sp2 কেটা দুটা sp3 কেটা দুটা clear let's move on to the next one orthoboric acids now orthoboric acid is nothing but basically আমি কি কম H3BO3 okay so H3BO3 is nothing but known as the orthoboric acids now এই orthoboric acid to actually কি হয় বেলেগ একো নহয় স্টুডেন্টস এই orthoboric acid to যদি তুমি গৰম কৰা হিট কৰা তেতিয়া আমি হে বৰিক পাউডাৰ পাও যেটো আমি কেৰম গুটিত খেলো কেৰমত খেলো নাই আমি কেৰম খেলো নহয় তা বৰিক পাউডাৰ খুব কোৱা যায় যে হেটো একো নহয় that's orthoboric is nothing but it is a crystalline system so মানে কেনেকুৱা হয় it's a white color is white crystalline solid আৰু ইয়াত তুমি ভালকে চাবা ইয়াৰ এটা ওয়ার্ড লিখা আছে soapy touch মানে কি পিছলি যায় তো মানে কোবলে গলে তোমাৰ ইয়াত soapy touchত মানে কি হয় মাৰুতে যে কেৰামটো ৰখি না যায় ন বৰিক পাউডাৰ দিলে দৌৰে ন soapy মানে বিৰাট ফাস্ট মুভমেন্ট হয় বৰিক পাউডাৰত ওকে সো নেক্সট ভেৰি ইম্পৰ্টেন্ট পইণ্ট ইয়াত আমি কেটামান পইণ্টস মাৰ্ক কৰি লওঁ যত আমাৰ পৰীক্ষাত কৰিব পাৰে তো বৰিক এসিডৰ এটো পইণ্ট সেকেন্ড পইণ্ট বৰিক এসিডৰ স্ট্ৰাকচাৰটো এনেকুৱা হয়
এইটো স্ট্ৰাকচাৰ মুখস্থ কৰিব নালাগে দৰকাৰো নাই ইমান বেছি মনত ৰাখিবলৈ কাৰণ বোৰ্ডৰ পৰীক্ষা হিচাপত ইমান তোমাৰ স্ট্ৰাকচাৰছ ডিটেইলছ নুখুধে কিন্তু এন্ট্ৰেন্সৰ ক্লাছ আমি যেতিয়া নেক্সট ইয়াৰ পৰা পঢ়িম তেতিয়া কিন্তু আমি ভালকৈ লাগিব ওকে সো এনিৱেজ বোৰেক্সত আমি যদি এইটো Na2BO4 কি O7 কি হয় বোৰেক্স হয় তাত পানী আৰু যদি এসিড ঢালি দিয়া যায় তে আমি এই অৰ্থবৰিক এসিডটো পাওঁ and this acid orthoboric acid is a weak acid it is a weak acid iman strong acid নহয় তাৰ মানে weak acid মানে কি ই পিছত কো আমি গম পাওঁ বাফাৰটো ইউজ হয় this is also used in your buffer cases clear so boric acid normally formula is nothing but H3PO3 ঠিক আছে না এই যে boric acid আছে তারে BOH আছে OH আছে আৰু OH আছে ইয়াতে এক্সট্ৰা কো যদি ওয়াটাৰ ঢালি দিয়া যায় তে ই নতুন স্ট্ৰাকচাৰটা ক্ৰিয়েট কৰে BOH OH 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 and minus and this 4 are called as sp3 so খুদিব পাৰে বৰিক এসিডে পানীৰ লগত ৰিয়েক্ট কৰাৰ পিছত কি বস্তু ফৰ্ম কৰে H4BO4 ওপৰত নেগেটিভ okay next very important topic that we are going to study is your diborane এটো পৰীক্ষাত আহা চান্স বেছি very important this is very important তো কিয় এটো very important হয় বৰিক এসিড ডাইবোৰেন তো কিয় important হয় কাৰণ ইয়াত এটা very specific case ফর্ম করে তার আগতে মই এটা কথা কইলো হাউ ইজ ডাইবোরেন প্ৰিপেয়াৰ্ড এই BF3 মলিকিউল যেটো বোরন ট্রাইফ্লুৰাইড আছে তাৰ লগত LiAlH4 ৰিয়েক্ট কৰে না এটো কোন হয় ইয়াক আমি ক লিথিয়াম অ্যালুমিনিয়াম টেট্ৰাহাইড্ৰাইড টেট্ৰা মানে চাৰিটা আছে টেট্ৰাহাইড্ৰাইড ক্লিয়াৰ এটো লগত ৰিয়েক্ট কৰিলে you get the formation of your B2H6 which is called as a diborane okay this is called as a diborane and a diborane jo molecule hoy students eto eta electron deficient compound it is a electron deficient compound electron deficient compound mane less than 8 electrons octet to completely stabilize no hoba complete hoi joa nai clear so diborane is nothing but an electron deficient compound okay next আমি এতে ইমান গেটা রিঅ্যাকশন আছে আমি কি কি বস্তু পঢ়িম সব বস্তু পঢ়িম নেকি সব বস্তু নপঢ়ো দৰকাৰ নাই আমাৰ মেইন বস্তু আমি দৰকাৰ আছে প্ৰথম বস্তু আমি জানা দৰকাৰ কি বৰিক এই ডাইবোৰেন যে আছে তাৰ লগত অক্সিজেনৰ লগত ৰিঅ্যাক্ট কৰিলে কি ফৰ্ম কৰে যদি এটা ডাইবোৰেনৰ লগত অক্সিজেন ফৰ্ম আছে সিধা সিধি কোৱা এই বৰনটো অক্সিজেনৰ লগত অ্যাটাক কৰিব হাইড্ৰোজেন অক্সিজেনৰ লগত অ্যাটাক কৰিব কি ফৰ্ম কৰিব পানী और इपने की फॉर्म करबा B2O3 सो परीक्षा खुदिब पारे व्हाट हैपेंस व्हेन डाइबोरेन रिएक्ट्स विथ ऑक्सीजन सीधा आंसर लिखिबा B2O3 और वाटर क्लियर फर्स्ट पॉइंट क्लियर नेक्स्ट एटु कथा खुदिब पारे व्हाट हैपेंस व्हेन B2H6 रिएक्ट्स विथ कार्बन मोनोऑक्साइड तो इटु एनेका BH3.CO एनुका मॉलिक्यूल फॉर्म करे नाउ ए BH3 टु की হয় ভালকে সোয়া এই ডাইবোরেন যে আছে ডাইবোরেনৰ আধা টুকুৰা হল বোরিন যার ফর্মুলা কি হবে BH3 আর BH3 তো মই কৈ আছিল ন দে আর ইলেকট্রন ডেফিসিয়েন্ট কম্পাউন্ড কারণ BH H আর H ইয়াত দুটা ইয়াত চাৰিটা ইয়াত ছটা ইলেকট্রন আছে ক্লিয়ার এটো ছটা ইলেকট্রন আছে ইজ ইট ক্লিয়ার এভরিবডি নেক্সট আপ এই যে ডাইবোরেন তো আছে ইয়াৰ লগত আমি কি এটা ৰিঅ্যাকশন কৰিম ৰবা ইয়া এই ডাইবোরেন তো লগত আমি এখিনি এটো ৰিঅ্যাকশন পঢ়িলো এটো ৰিঅ্যাকশনস পঢ়িলো now etu reactions পঢ়িলো now ইয়াৰ ভিতৰত এটা ইম্পৰ্টেন্ট বস্তু আছে এটো this is the most important এটো most important সব টেক্সট বুকৰ পৰা আইব বেলেগ কোৰৰ পৰা নাই ৰে জিমানে নোটস নিলিখাওক জিমানে টিউশন মাষ্টৰে নোটস নিদিয়ক একেবাৰে এক্সট্ৰা কই নাহে অকল এনসিআরটি টেক্সট বুকৰ পৰা আহিব very important okay now next so B2H6 আৰু এমোনিয়া ছয়টা আছে এটো ৰিঅ্যাক্ট কৰিলে এটা অদ্ভুত ধৰণৰ বস্তু মলিকিউল ফৰ্ম কৰে তো বস্তুটো কি হয় এটো So etu hol tomar diborener structure prothom moi koi diu this is the structure of diborane ঠিক আছে তো ইয়াত কি হয় হে B2H6 এ যেতিয়া অ্যামোনিয়া লগত রিঅ্যাক্ট কৰে at higher temperatures মই ইয়াত ডেল্টা দি দিলো তো এটা কম্পাউন্ড ফর্ম কৰিব B3N3 আৰু H6 এই কম্পাউন্ডটো স্ট্রাকচারটো কো দিয়া নাই but it is called as inorganic benzene inorganic benzene বুলি কয় inorganic benzene is nothing but B3N3H6 this is called as inorganic benzene and কেতিয়াবা ইয়াক borazole বুলি কয় borazine বা borazole
So borazine বা borazolok আমি কি বুলি কওঁ inorganic benzene আৰু ইয়াৰ স্ট্ৰাকচাৰটো কেনেকুৱা হয় জানা এই inorganic benzene এটো তো ডাইবোৰেনৰ স্ট্ৰাকচাৰ হয় এটো এনেকুৱা হয় to form koribo and then it forms like B N B N B N ঠিক আছে ইয়া প্লাস সরি প্লাস তো নহয় কোনে দিলে ইলেক্ট্রন তো নাইট্রোজেনে দিলে তার কারণে প্লাস ইয়াত মাইনাস ইয়াত প্লাস ইয়াত মাইনাস ইয়াত প্লাস ইয়াত মাইনাস ইজ ইট ক্লিয়ার সবরে ইনঅর্গানিক বেনজিন সবরে ক্লিয়ার হইছে না গোটেখিনি বস্তুত এখিনি আইবতে কমন কোশ্চেনস কিনো দিস ইজ তো ভেরি ইম্পর্টেন্ট মোক একদম লাগি আছে কিন্তু স্টুডেন্টস আহা তো একদম লাগি আছে দে ওকে নেক্সট this is the reaction that I was talking about basically boron and এই পরীক্ষাটো যে স্ট্রাকচার তোমাক দিব পারে তো তুমি ডাইবোরেনৰ যদি স্ট্রাকচারটো আঁকা B2H6 যেটো আছে তারে যদি তুমি স্ট্রাকচারটো আঁকা তো B ইয়াত H এনেকে আঁকিবা H এনেকে আঁকিবা ইয়াত B H এনেকে আঁকিবা H এনেকে আঁকিবা A2H আৰু A2H এনেকে দিবা এনেকে কানেকশন দেখাবা এনেকে কানেকশন দেখাবা ঠিক আছে তো এটোৰ লগত এতিয়া আমি অলপ মডিফাই কৰি প্লে স্ট্রাকচারটো আঁকি দেখাব পাৰো BH H BH और H একেলগে fused হৈ যায় H H now these two bonds are called as তিনটা centered three centered two electron bond but commonly known as banana bond a color নিচিনা শেপৰ কাৰণে আমি কি বুলি কওঁ এটো banana bond বুলি কোৱা যায় clear so this is your formation of your B2H6 molecule very important a structure to akid like into full marks Puat to khatang and then it will be quite easily done. Now uses of boron, bahut bostu ase uses of boron ki lage moi uses of boron and aluminum mo koi diu ekane ma duta bostu beleg disu boron is used very commonly to absorb neutrons number 1 hole to absorb neutrons boronor kaam kori so de boronor use to absorb neutrons okay to absorb the neutrons first point eto thakile second it is used in Pyrex glass মানে তো গম পাইছা না heat resistance glass মানে গরম না পায় কিছু যে থাকে photochromatic glasses এবিলাক আমি Pyrex glass প্লাকত ইউজ করা যায় না থার্ড বরিক অ্যাসিড যেটো আছে হেতু আমি বোরনটা কম্পাউন্ড আছে বরিক অ্যাসিড হেতু আমাৰ অ্যান্টিসেপ্টিক হিচাপেও ইউজ কৰে অ্যান্টিসেপ্টিক হিচাপেও এটো ইউজ কৰে তো এটো কেটা হল বোরনৰ তো অ্যালুমিনিয়ামৰ ইউজ কি Aluminium first use hol foil aluminum foil etu tumi jana day to day ami khoday use koru aluminum foils second very commonly it is low toxic hoy to low toxic or karone etu food materials but domestic purposes or use kora jay for domestic purposes clear so this is the common things which are prepared fine bujhi paisa next let's move on to the next part so what clear hoye ase nai I suppose so what clear hoye ase bostu belak important to hoy details ot moi eto promise korisilo lots of lorasoli belakok je mane we will definitely conduct the p block one shots ek minute mental break loba man first ot pori aso ami bostu belak one shots gote bosoro content to jiman paro common to poriboi eketa bitote topic poriba aru ku na lage jikhini kolu hekhini kafi hoy okay Okay, let's now not waste time much more. The next family is your carbon family. The carbon family we got carbon, silicon, germanium, tin, lead, PB lead বুলি কওঁ and quadium. Eto ako ma box of bidot tholo because it is completely radioactive. Okay, it is completely radioactive. এই কার্বনৰ পৰা এখিনি লৈকে এলিমেন্টস বেলাকক আমি কার্বন ফ্যামিলি ভিতৰত কওঁ যো ভিতৰত আকৌ এটা মনত ৰাখিবা এই সিলিকন আৰু জার্মেনিয়াম দে আর নাথিং বাট ইউৰ মেটালয়েডস এইবিলাক মেটালয়েডস বুলি কওঁ দিস ইজ আ পিওর নন মেটাল এটো এটা আমাৰ পিওর নন মেটাল হয় সিলিকন আৰু জার্মেনিয়াম পুৰা মেটালয়েডস হয় এন্ড টিন এন্ড lead আর নাথিং বাট পিওর মেটালস তো এই মেটালয়েডস বেলাকৰ কথা কি দে অ্যাক্ট এজ বোথ মেটাল ক্যারেক্টার আৰু নন মেটাল ক্যারেক্টার দুটাই আছে metal character and non metal character ঠিক আছে this is the pure carbon family clear আৰু ইয়াৰ
কনফিগাৰেশ্যন কি হয় জেনাৰেল ইলেক্ট্ৰনিক কনফিগাৰেশ্যনটো কি মই কৈ দিওঁ জেনাৰেল ইলেক্ট্ৰনিক কনফিগাৰেশ্যন নেক্সট পেজত আছে বাৰু ষ্টিল এতিয়াই কৈ দিছোঁ আৰু তো জেনাৰেল ইলেক্ট্ৰনিক কনফিগাৰেশ্যন ইজ নাথিং বাট নোবেল গেছ থাকিব ষ্টুডেণ্টছ আৰু নোবেল গেছৰ পাছত আমি কি ইউজ কৰিম NS2NP2 চাৰিটা ইলেক্ট্ৰনছ ভ্যালেন্স আছে দুটাও ইলেক্ট্ৰন ল'ব পাৰে তাৰপৰা +2 ষ্টেটো ফৰ্ম কৰিব পাৰে বা প্লাছ চাৰিটা ইলেক্ট্ৰন ল'ব পাৰে +4 হ'ব পাৰে ওকে নাও ইলেক্ট্ৰনিক কনফিগাৰেশ্যনৰ এগেইনষ্টত মই ডাইৰেক্টলি ইয়াত অক্সিডেশ্যন ষ্টেটছৰ কথা পাতি ল'ম বেজ অন ইলেক্ট্ৰনিক কনফিগাৰেশ্যন তো অক্সিডেশ্যন ষ্টেটছৰ কথা পাতিম তো আমি গম পাওঁ যে কাৰ্বন সিলিকন জাৰ্মেনিয়াম টিন আৰু লিড ইয়াত আমি +4 হ'ব পাৰে বা +2 হ'ব পাৰে +4 হ'ব পাৰে বা +2 হ'ব পাৰে ইয়াতেও +4 হ'ব পাৰে বা +2 হ'ব পাৰে ইয়াতেও +4 হ'ব পাৰে বা +2 হ'ব পাৰে আৰু ইয়াতেও +4 বা ইয়াতেও +2 হ'ব পাৰে ইয়াত +4 বেছি ষ্টেবল +4 ষ্টেবল +4 ষ্টেবল +4 ষ্টেবল ইয়াত +2 ষ্টেবল কিয় তলৰটো কমকৈ ষ্টেবল হয় ডাউন দ্য গ্ৰুপ সেম ৰিজন আনসাৰ ইজ ইনাৰ্ট পেয়াৰ ইফেক্ট answer is nothing but your inert pair effect okay everyone I suppose getting ready into this particular point let's move on oxidation states to মই কৈ দিলো তোমালোকক next up is the main properties the main properties বিলাক তুমি প্ৰথম কথা কোৱাচোন main properties বিলাক তুমি এটা কথা কোৱা কোনখিনি ইম্পৰ্টেন্ট properties আছে কোনখিনি ইম্পৰ্টেন্ট properties আছে কাৰ্বন সেলিংৰ আমি জানো কি কি পঢ়িব লাগিব তো why we are studying this particular things কিবা না কিবা কিছুমান ইম্পৰ্টেন্ট property আছে আমি গোটেই টেবুলখনৰ ভিতৰতে পঢ়ি লম ঠিক আছে ৰবা কাম কৰো মানে সৰু হৈ দিও তুমি বুজি পাবা ঠিক আছে okay so let's now start point so technically first of all electronic configuration আমি কলো radius size first আমি পঢ়িম ইয়াৰ size তো সালে গম পাবা কাৰ্বন আছে সিলিকন জাৰ্মেনিয়াম টিন লিড সাইজ বাঢ়ি গৈ আছে সো কাৰ্বন আছে কাৰ্বনত কৈ সিলিকন ডাঙৰ সিলিকন কৈ জাৰ্মেনিয়াম ডাঙৰ জাৰ্মেনিয়ামত কৈ টিন ডাঙৰ আৰু টিনত কৈ লিড ডাঙৰ এটো ক্লিয়াৰ সাইজটো সেকেন্ড পইণ্ট আয়নাইজেশন এনাৰ্জি সেকেন্ড আছে আয়নাইজেশন এনাৰ্জি তো সবতছে বেছি কাৰ আয়নাইজেশন এনাৰ্জি সৰু সাইজ বেলাকৰ পৰা ইলেক্ট্ৰন লোৱাটো টান তবে কাৰ্বনৰ সবতছে বেছি হয় তাৰপিছত সিলিকনৰ হয় তাৰপিছত জাৰ্মেনিয়ামৰ হয় তাৰপিছত একচুয়ালি লিডৰ আহে তাৰপিছত টিন তো পৰীক্ষাত খুদে why লিডৰ ইমান বেছি থাকে এনেটো টিন হ'ব লাগে তাৰপিছত লিডৰ হ'ব লাগে why reason f ব্লকৰ কাৰণে হয় f ব্লক ইলেক্ট্ৰনছৰ কাৰণে z ইফেক্টিভ টু কি হৈ যায় বহুত বেছি বাঢ়ি যায় ক্লিয়াৰ নেক্সট ইলেক্ট্ৰনেগেটিভিটি কাৰ বেছি সো একটা টেবুলতে যেটা গুটে প্রপার্টিজ ফিজিক্যাল বিলাক পঢ়িল না তোমার কমন পড়িব এটো খাতাং তো কার্বন দেন সিলিকন একচুয়ালি মানে কেনেকুৱা হয় মই কৈছো হা অলপ অদ্ভুত ঘটনা এটা হয় কাৰ্বনৰ পাছত তোমাৰ একচুয়ালি লিড আহে এন্ড দেন সিলিকন জাৰ্মেনিয়াম আৰু টিন এই গুটেকেটা সমান তো চাবা these all are having same values কাৰ্বনৰ পাছত একচুয়ালি লিড আহে তাৰছত সিলিকন জাৰ্মেনিয়াম এন্ড টিন they are completely having same values okay next is density so density হিসাবত সবতছে মানে কম থাকিব তোমাৰ জাৰ্মেনিয়ামৰ তাৰ ওপৰত থাকিব সিলিকনৰ সৰি জাৰ্মেনিয়ামৰ নহয় okay প্ৰথম থাকিব তোমাৰ সিলিকনৰ সবতছে কম তাৰ পিছত কাৰ্বনৰ তাৰ পিছত জাৰ্মেনিয়ামৰ তাৰ পিছত টিনৰ আৰু তাৰ পিছত লিড কিয় সিলিকনৰ ডেন্সিটি কম থাকে ৰিজন unused d orbitals মানে used silicon third period element হয় তাত 3s subcell আছে 3p subcell আছে আৰু 3d আছে so unused d orbitals ত আমি কাৰণে ফালতু কৈ d orbitals বিলাক বহি আছে তাত কোনো ইলেক্ট্ৰন নাই মাস বাঢ়া নাই কিন্তু ভলিউম বিলাক খাই আছে হেকানে ভলিউম বাঢ়া কাৰণে ডেন্সিটিটো কমি যায় so unused d orbitals clear okay and then melting and boiling points and boiling points it decreases normally decreases down the group so our physical properties gure ni hekh hogol kene one shot kenko lagi ase kosun one shot series to kenko lagi ase everything is done at the back of the points gutte khini ek shot ota clear hoy goise sobore eku chinta koribo nalage ekhini boile hoy gol আৰু কি লাগে তাই আৰু মান নালাগে তো পাগল নি আৰু কিবা বস্তু লাগিব নে এখিনিয়ে লাগিব আমি এখিনি পঢ়ি আমি নোৱাৰো
Okay, next is reactivity towards oxygen. So carbon logot oxygen jodi react kore, it can either form like carbon monoxide বা carbon dioxide এনেকে ফর্ম কৰিব পাৰে mixture of oxides. ঠিক তেনেকে সিলিকনো বলে অক্সিজেনৰ লগত ৰিয়েক্ট কৰিব পাৰে তো কিয় নোৱাৰে, it forms silicon dioxides. Like germanium can also react with oxygen, can form GeO2 এইবিলাক সব ফর্ম কৰিব পাৰে. But however lead যদি অক্সিজেনৰ লগত ৰিয়েক্ট কৰে ন, এটো আমি গম পাও কিন্তু it forms PbO. এটো স্ট্ৰিক্টলি এটো হয় কিয় ই কোনটো চাৰ্জ ফর্ম কৰিব চেষ্টা কৰিছে +2, বাকি বেলাকে সাধাৰণতে কোনটো ফর্ম কৰিব চেষ্টা কৰে +4. এইবিলাক সবে কি ফর্ম কৰিব বেছিভাগ চেষ্টা কৰে +4, ইউ বেছিভাগ কি চেষ্টা কৰে +4. কিয় +4 বিচাৰে বা তলটো কিয় +2 বিচাৰে, সেম ৰিজন ইনার্ট পেয়ার ইফেক্ট. একো নিহিলাবি, কনসেপ্ট ইজ সেম, ইট ইজ নাথিং বাট ইয়োর ইনার্ট পেয়ার ইফেক্ট. ক্লিয়ার? নাও এটা কথা খালি কোনকেটা অক্সাইড এমফোটেৰিক হয় হেতু জানিব লাগিব. এসিডিক, এমফোটেৰিক আৰু বেসিকৰ মাজৰ ডিফাৰেন্স কি? এসিডিক মানে হে অক্সাইড কেটা পানীত ঢালি দিলে এসিড বনায়, বেসিক মানে যেকেটা অক্সাইডক পানীত ঢালি দিলে বেস বনায়, এমফোটেৰিক মানে দুটা বনাব পাৰে ডিপেন্ড সিচুৱেচনৰ ওপৰত, আৰু নিউট্ৰাল মানে একো নহয়, যেনেকৈ কাৰ্বন মনোক্সাইডত যদি পানীত ঢালা there is no reaction, একো নাপাও. so this is example of a neutral oxides, to neutral ho jay. Clear? Second point important is like tin SNO aru PbO eketa hogol toma amphoteric mane ihok keta acid and base dutare character yato khumai ase, can behave as an acid or a base. Clear? yar bad diu kintu SNO আর PbO বুলি নহয়, SNO2 বা PbO2 কিন্তু এমফোটেৰিক হয়. ওকে মই অলপ সৰু কৰি মই দেখাই দিও. ওকে, তো SNO2 and PbO2 এই গুটেকেটাই তোমাৰ এমফোটেৰিক অক্সাইডস ক্যারেক্টার থাকে. ঠিক আছে? ওকে, লেটস মুভ অন টু দ্য নেক্সট, রিঅ্যাকশনস উইথ ওয়াটার. নাও কার্বনে পানী কাঠৰ টুকুৰা এটা ললে পানীত থৈ দিছোন কিবা ৰিঅ্যাকশন হয় নেকি? নহয়, একো নহয়. সো কার্বন নরমালি ডাজ নট রিঅ্যাক্ট উইথ ওয়াটার এট অল. ঠিক আছে? সিলিকনো পানীৰ লগত ৰিঅ্যাক্ট নকৰে, বালিত পানী ঢালিলে কিবা হয় নেকি? একো নহয়. বাট ইন ফ্যাক্ট জার্মেনিয়ামে রিঅ্যাক্ট কৰে বাট আন্ডার ভেরি হাই টেম্পারেচার্স, বহুত হাই টেম্পারেচার্স ই GeO এন্ড দেন হাইড্রোজেন গ্যাস দিব পারে, GeO2 সরি. বাট tin under extreme conditions they can react with heat and then forms SNO2 and hydrogen gas. এতিয়া ইয়াৰ ভিতৰত আৰু এটা এলিমেন্ট থাকিলে লিড. এটা লিডৰ কি হয়, পানীৰ লগত ৰিঅ্যাকশন নকৰে. কিয়? লিড যেটো এলিমেন্ট ন, লিডৰ ওপৰত এক্সট্ৰাকৈ এই লিড এলিমেন্টৰ ওপৰত এক্সট্ৰাকৈ এটা কোটিং বহি যায়. সেইকাৰণে আজিকালি লিড পাইপ বিলাক ইউজ নকৰে. এই যে মানে মাটিৰ ভিতৰত যে আগতে লিড পাইপ ইউজ কৰিছিল আমাৰ দিনৰ সময়ত, আমি বয়সস্থ মানুহটো তো মানে সেইকাৰণে আমাৰ সময়ত যিমানখিনি মানে তোমাৰ লিড পাইপছ বিলাক ইউজ কৰিছিলে সেইবিলাক লিড পাইপছ বিলাক আজিকালি ইউজ নকৰে. আজিকালি সেই প্লাষ্টিকৰ পাইপছ বা PVC পাইপছ বিলাক বহুত ইউজ কৰে. ৰিজন এই লিড পাইপৰ ওপৰত নহয় এটা এক্সট্ৰা লেয়াৰ বহি যায় এনেকৈ, এইবিলাক সব এক্সট্ৰা লেয়াৰ বহি যায়. ওকে, আৰু এই এক্সট্ৰা লেয়াৰ বহি যোৱাৰ কাৰণে কি হয়, পানীয়ে ইয়াৰ লগত একেবাৰে ৰিয়েক্ট কৰিব নোৱাৰে. আৰু কি লেয়াৰ বহি যায়, এইটো PbO লিড অক্সাইডৰ এটা ফালতু লেয়াৰ বহি যায়. আৰু যদি ৰিয়েক্ট কৰে সেই PbO এ ৰিয়েক্ট কৰে ৱাটাৰৰ লগত and suddenly it forms forming PbOH whole 2 which is toxic. এই বস্তুটো আকৌ টক্সিক হয়. সেইকাৰণে আজিকালি লিড পাইপছ বিলাক বন্ধ কৰি দিছে, এটা বেয়া হয়, এটা কমপ্লিটলি বেয়া হ'ব. ঠিক আছে? so these are the common reactions with water. let's move on to the next point now. reaction towards halogen পটককে ৰিঅ্যাকশন নকৰে. কাৰ্বনে হ্যালোজেনৰ লগত ৰিঅ্যাকশন কৰিব পাৰে, ডাঙৰ কথা নহয়. ৰবা, তো কাৰ্বনে তোমাৰ X2 লগত ৰিঅ্যাক্ট কৰিব পাৰে, বাট আগাৰ আন্ডাৰ এক্সট্ৰিম কণ্ডিশনছৰ লগত ৰিঅ্যাক্ট কৰে, ফটককে নকৰে. তো UV লাইট লাগিব ইয়াত, তেতিয়াহে ৰিঅ্যাক্ট কৰিব পাৰিব টু ফৰ্ম CX4 টাইপ অফ কম্পাউণ্ড. এটা X মানে কি হ'ব পাৰে, X হ'ব পাৰে তোমাৰ ফ্লোৰিন হ'ব পাৰে, ক্লোৰিন হ'ব পাৰে, ব্ৰমিন হ'ব পাৰে বা আয়োডিন হ'ব পাৰে, বাট ভেৰি লেছ পাৰ্চেণ্টেজ অফ প্ৰডাক্ট. সেইকাৰণে নালাগে, ইমান দৰকাৰ নাই, ষ্টিল কৈ দিছোঁ আৰু লেছ পাৰ্চেণ্টেজ অফ প্ৰডাক্ট ফৰ্ম কৰিব. বাট বাকি এলিমেণ্টছবিলাকে ফটাফট ৰিয়েক্ট কৰে. ওকে, লাইক সিলিকন চোৱা, ইয়াত সিলিকন টেট্ৰাক্লৰাইড দেখিছা ষ্ট্ৰাকচাৰ এটা ৰিয়েকশ্যন কৰি আছে, বেলেগ একো নহয় ষ্টুডেণ্টছ. এই সিলিকনৰ লগত মানে ক্লোৰিন যদি ৰিয়েক্ট কৰে ইট ফৰ্মছ সিলিকন টেট্ৰাক্লৰাইড. কাৰণ কিয়, ইয়াৰ ভেলেন্সি 4 হয়. আৰু ষ্ট্ৰাকচাৰটো কেনেকুৱা হ'ব, Si, ইয়াত যেনেকৈ দেখুওৱা গৈছে Cl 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 আৰু Cl. পানী দি থাকিলে কি হ'ব, পানী সোমাই গৈ থাকিব, এটা এটাকৈ পানী সোমাই গৈ থাকিব,
চাৰিটা পানী সোমাব আৰু ইয়াৰ ষ্ট্ৰাকচাৰটো কি হৈ যাব সিলিকন ইয়াত OH হ'ব ইয়াত OH হ'ব ইয়াতে OH হ'ব আৰু ইয়াতে OH হ'ব এটো হৈ যাব silicic acid clear this results in the formation of your silicic acids so this is your reaction towards your halogen categories next up I'm going to put here so that is very common that is anomalous behaviors or properties of carbon so boron is the same porikar akko etu kotha khodiba why they are forming this number first reason high electronegativity eta reason hobo direct porikar likhiba eblak porikar loile pura uthai loba marks blak next high ionization energy kana photok reaction no kore third one very common is no d orbitals and fourth one very common is your small size black birat khom hekane hiyotor reactions black jata kore that's why carbon does not show many reactions jotu belek silicon ba germanium blake dekhai coming to the next point now bond enthalpy it's an important thing what I am going to say is that please observe carbon or bond strength hold 348 silicon or hold 297 germanium or hold 260 and tin or hold 240 kyo মানে বন্ডৰ এনাৰ্জিটো কমি গৈ আছে নাই why ৰিজনটো শুনিবা তো কাৰ্বন হল সৰু ঠিক আছে 348 আছে তাতকে কমি গৈ আছে ঠিক আছে তো সিলিকন অলপ ডাঙৰ জাৰ্মেনিয়াম আৰু ডাঙৰ আৰু tin আৰু ডাঙৰ তো যুটো বেছি সৰু হয় তাক ব্ৰেক কৰিবলৈ বেছি এনাৰ্জি লাগে এটো ভাঙিবলৈ more energy required kyo reason to ki hoy because of small size horu size okane because of small size clear ar eto bhangi bole easy less energy required due to a bigger size but downward size big size মানে গম পাইছা big size elements বিলাক okay because of large size ডাঙৰ size বিলাক কাৰণে ইয়াক ভাঙাটো সহজ এখানে কোনটো সবচে স্টেবল হয় কার্বন সবচে বেশি স্টেবল then silicon stable then germanium stable and then tin is stable হেতু ৰিজনৰ কাৰণে কার্বন ইমান স্টেবলৰ কাৰণে ই দেখা এটা সাংঘাতিক property which is called as catenation মানে self linking নিজে নিজৰ লগত বা বেলেগ এলিমেন্টৰ লগত ফটাফট ৰিঅ্যাকশন কৰি থাকে ঠিক আছে next another important point it shows p pi character shows p pi and p pi bonds মানে p আৰু p মাজৰ অৰবিটেলৰ মাজৰ pi bonds form কৰে কিয় reason again high electronegativity এই anomalous behavior কাৰণে small size এইবিলাক সবৰ কাৰণে হি p pi bond বহুত strong হয় তো ঘুৰিব পাৰে পৰীক্ষাত why carbon shows p pi bond more reason high electronegativity আৰু small size clear coming to the next point okay this is very important topic again allotropes of carbon ebla আমি কম allotropes না allotropes ৰ এটা কথা মনত ৰাখিবা allotropes of carbon যে আমি পঢ়ো ইয়াত মই মেনশন কৰা নাই বা বুকতো নাই তো allotropes of carbon are of two types one is known as amorphous और amorphous allotropes ৰ বিষয়খন আমি কি বুলি কম coal coke and third is lamp black একেটা আমাৰ থাকে allotropes which are amorphous মানে যা perfect structure crystal structure নাই and third আছে তোমাৰ sorry second category আছে crystalline মানে crystalline structure very well defined pattern আছে structure আছে stability হয় এটা আছে তোমাৰ diamond এটা আছে তোমাৰ graphite okay this is called as graphite and the third one is called as fullerene so practically these are the structures point now structure sale gom paba ya porikhat khodibo pare diamond protecta carbon of diamond is an sp3 hybridized system kyo sp3 system hoy because it is connected to 4 carbons so diamond okol carbon ai thakibo kintu main kotha it is connected to 4 other carbons so takan the structure to sp3 but graphite or ki hoy keta carbon logot lagi ase tinta hekane ya structure to ki hobo sp2 boli kom ba planar structure বা এটো ডায়মন্ড স্ট্রাকচারটো আমি কি বলি কম চাৰিটা কার্বন বা sp3 কানে আমি কি বলি কম টেট্রাহেড্রাল তো এটো ডায়মন্ড ইজ টেট্রাহেড্রাল বাট গ্রাফাইট ইজ প্লেনার কিয় বলি কয় এটো রিজন তো এটোৱে গ্রাফাইট ইজ নাথিং বাট হোৱাট ইট হ্যাজ গট sp2 হাইব্রিডাইজেশন অকল তিনটা তো কার্বনৰ সাধাৰণতে চাৰিটা ইলেক্ট্ৰন নাথাকে জানো তো চাৰিটা বেলা যদি তিনটা যদি ইউজ হৈছে এটা থাকি গল এটা ইলেক্ট্ৰন থাকি গল সো এটো কি থাকে তোমাৰ ফ্ৰী ইলেক্ট্ৰনস
but there is no free electrons. Diamond there is no free electrons. Free electrons thakile nathakile etu non conductor hoy. Nole maiki manuhor somaj ba swali manuhor somaje jodi diamond pinile den mota manuho pine baru ajikali ebu dekhun bukut jodi conduction korile ten bole hat necklace use korise একদম শক পাই থাকিলে তেনে একদম বলে ইলেকট্রনস ফ্লো হৈ থাকিলে দেখুন ওকে এন্ড ফ্রি ইলেকট্রন হোৱা কাৰণে ইয়াত আমি কি হ'ব ইট ইজ আ কন্ডাক্টৰ অফ ইলেক্ট্ৰিসিটি ইট ইজ আ কন্ডাক্টৰ ক্লিয়াৰ বুজিলা আগৰ নেক্সট ইজ এই গ্ৰাফাইট স্ট্ৰাকচাৰ এটা বস্তু শুনিবা এই যে স্ট্ৰাকচাৰস বিলাক আছে এই লেয়াৰ বিলাক আছে ন দিস লেয়াৰস আৰ উইক and hence graphite becomes slippery মানে এটা গ্ৰাফাইটৰ লেয়াৰ আৰু এটো গ্ৰাফাইটৰ লেয়াৰ মাজত অ্যাট্ৰাকশন টু কম হয় স্ট্ৰেংথ নাই ইয়াৰে মাজত স্ট্ৰেংথ আছে বা ইয়াৰে মাজতো স্ট্ৰেংথ আছে ইহত দুটা মাজত স্ট্ৰেংথ টু নাই সেই কাৰণে the layers are weak and hence the graphite is a good lubricant মানে oily বা greasy surface পটককে graphite বেলাকে বনাও পারে এটো হেকানে graphite বেলাক আমি জানো এর লিডৰ লগত মিক্স কৰি পেলাই এই পেন্সিলস বনায় পেন্সিলস বেলাকৰ টপ বেলাকত এইট ব্লাকে থাকে ক্লিয়াৰ বুজি পাই আছে না কথাটোত let's move to the next point now fullerenes আমি ক্লাস 10 তো পঢ়িছিলো I don't know reduce syllabusত আসলে নে নাই but it's called as buckminster fullerene এটা আমি কার্বন 60 বুলি কওঁ আৰু কার্বন 60 বলটোক আমি ফুটবল শেপ বুলি কওঁ তো পৰীক্ষাত খুদিব পাৰে মানে ফার্স্ট অফ অল এটা সিম্পল কথা ফুটবল শেপ বুলি যে কলো বাৰু হেতু বুজি পাইছো but there is a slight contextual point এই যে কার্বন যেটো গ্রাফাইট আছে ন এই গ্রাফাইটতে টেম্পারেচার আৰু প্ৰেসাৰ দি মানে কার্বনৰ ফুলেৰিন বনোৱা যায় কার্বনৰ ফুলেৰিনস বনোৱা যায় কার্বনৰ যে ফুলেৰিনটো বনালা তাতে 5 মেম্বাৰ ৰিংও থাকে 5 মেম্বাৰ ৰিংসও আছে আৰু 6 মেম্বাৰ ৰিংও আছে ওকে যুকেটা 5 মেম্বাৰ ৰিংস আছে তাত কেইটা 5 মেম্বাৰ ৰিংস আছে 12টা 5 মেম্বাৰ ৰিংস আৰু 20টা 6 মেম্বাৰ ৰিংস এটা একদম মনত ৰাখিবা ওকে এন্ড ভালকে চাবলৈ গলে প্ৰ্যাকটিক্যালি চাবলৈ গলে এটো কি হাইব্ৰিডাইজড হয় sp2 কাৰবা বনাইছে গ্ৰাফাইটৰ পৰা বনাইছে নাই তো এটো sp2 এ হ'ব লাগিব ক্লিয়াৰ সো এটো গুটে শেপটো কিবা ইহলক বাকি বলস বুলিও কয় বাকি বলস বাকমিনষ্টাৰ ফুলেৰিনক আমি বলস বিলাকক কি বুলি কম বাকি বলস ওকে বাকিত থকা বলস নহয় এটো বাকি বলস বুলি কলে ওকে নেক্সট আপ important compounds of carbon are ভিতৰত সবতছে ইম্পৰ্টেন্ট আছে আমাৰ কাৰ্বন মনোক্সাইড is a very important thing why এটো আমাৰ কিছুমান জায়গা ইউজ কৰে ফার্স্ট অফ অল কার্বন মনোক্সাইড তুমি ৰিঅ্যাকশনটো চালে গম পাবা কার্বন মনোক্সাইডে Fe2O3 পৰা আইৰন চুচি আনিছে বা কার্বন মনোক্সাইডে জিংক অক্সাইডৰ পৰা জিংক চুচি আনিছে মানে ইট ইজ আ গুড ৰিডিউসিং এজেন্ট from metals for metals so metals ulabole hole it's a very very powerful reducing agent eto hogol next এইটো বস্তু পৰা প্ৰিপাৰেচন হয় হবে না লাগে বাট এই বস্তুটো লাগে এটো মই অলৰেডি কিন্তু হাইড্ৰোজেন চ্যাপ্টাৰটোত পঢ়াইছো পঢ়াবলৈ মই গোটে ডিটেইলস কৈ আছো কাৰ্বন মনোক্সাইডৰ লগত যদি হাইড্ৰোজেন গ্যাস একেলগে থাকে তে আমি হেতু কম সিন গ্যাস ঠিক আছে বাট হে কার্বন মনোক্সাইডৰ লগত যদি নাইট্ৰোজেন গ্যাস একেলগে থাকে that is called as a producer gas producer gas is used in fertilizers very very commonly used carbon monoxide and nitrogen okay এটা জানা আৰু একো না লাগে যিখিনি পৰে যে এখিনি পৰ now carbon monoxide we all know about carbon dioxide it is everything হয় না but commonly carbon dioxide pure preparations কোপৰা কৰা যায় so preparations যদি সোয়া যায় carbon dioxide so calcium carbonate যেটো আছে solid chalk যেটো আমি কও তাত যদি আমি HCl দিয়া যায় students in an aqueous solution it directly forms calcium chloride and then carbon dioxide and then water so this is the most purest form of preparation of carbon dioxide clear so let's move on to the next particular thing what is the very specificity code carbon dioxide like use hoy ya sale tumi gom pai asa ami code use basically kori aso first you see এইটো বস্তু ইউজ কৰিছো bicarbonate আৰু carbonate so this is actually a buffer solution ionic equilibrium already পঢ়াইছো students একেবাৰে ভয় খাব না লাগে মই অলৰেডি কৈছো এটো বিষয় next a carbon dioxide to a plants বিলাকে ইউজ কৰে for photosynthesis মানে light di food generation
নেক্সট কার্বন ডাইঅক্সাইডৰ ৰেজনেটিং ষ্ট্ৰাকচাৰ্ছ এইটো কিন্তু ইম্পৰ্টেণ্ট হয় কিয় মই কৈছোঁ ষ্টুডেণ্টছে নেগলেক্ট কৰে এইটো পটককৈ কোনোৱে গম নাপায় যে কাৰ্বন ডাইঅক্সাইডৰ বোলে ৰেজনেঞ্চ আছে তো ৰেজনেঞ্চটো কেনেকুৱা C ডাবল বণ্ড O ইয়াতো ডাবল বণ্ড O ইয়াৰে অক্সিজেনৰ ওপৰত যে মাথাৰ ওপৰত লোন পেয়াৰ আছে সেইটো পৰাৰ পাছত এই পাই বণ্ডটো জাম্প মাৰে তো এইটো দেখাত কেনেকুৱা হৈ যায় কাৰ্বন ৰবা অক্সিজেন কাৰ্বন অক্সিজেন ইয়াৰ পৰা নেগেটিভ চাৰ্জটো আহি যাব ইয়াত তিনিটা বণ্ড ইয়াত পজিটিভ চাৰ্জ সো দিস ইজ দ্য স্ট্ৰাকচাৰ অফ ইয়োৰ ৰেজনেটিং ষ্ট্ৰাকচাৰ্ছ অফ ইয়োৰ কাৰ্বন ডাইঅক্সাইড চাবা কিন্তু পৰীক্ষাত আহিব পাৰে ওকে Next, silicon dioxide is very important. Silicon dioxide is nothing but Bali. Silicon dioxide is nothing but Bali. Okay, silicon dioxide is very stable. Porikhat khode silicon dioxide is a solid, but carbon dioxide is a gas. Porikhat khode why? So answer to etu hoy ki silicon dioxide er enokwa sheet type structure ase. Sheet type multi-layered structure. Multi-layered single bonded structure. So protecta case of a single bonded multi-layered structure ami pass. Clear? It ami pass. Now carbon dioxide ki ase? Carbon dioxide C double bonded O double bonded O ase. So this is a gas. So here ki ase p-pi bond. And p-pi bond kane I tightly rakhibo pare nijoke. That is why carbon dioxide is a gas but silicon dioxide is a strong stable sheet silicon dioxide structure. Clear? Okay, moving to the next point. Silicon dioxide e photokke react nokore duta bostu bad di etu kintu very important reactions. This is very important reaction. Right, code use ma koi asu prothom to iman nalagilo second reaction to bahute beshi etu mane bahut beshi kyo silicon dioxide hydrogen fluoride ba hydrofluoric acid logot jodi react kore I form kore silicon tetrafluoride and water the sara reaction to kyo iman important reason etu ami actually use koru for etching of glass etching of glass sir etching of glass mane ki e kisuman glassor por je pani khwa aina glass je thake heilakor por saisa na tumolokor eta design kisuman thake he design to ki kore he prothom design ba prothom glass to loy tar design to banai loy ami okay eta ready made glass ase suppose ma eta kotha koi asu ei je to pani bottle ase eta ma glass boliye bhabi loisu dei alo de kane ei glass to je ase ei glass to tumar alo banai lese tar por ami design to bahai disu and tar por hetu pura acid dal dhale HF dal te ki hobo tasot alo de usat जो डिजाइन तो আছে হেতু উঠাই পেলাই দিয়ে হে ডিজাইন তো যে উঠাই পেলাই দিলে এ হেতু তোমাক কয় এচিং অফ গ্লাস মানে গ্লাসিং গ্লাসৰ পৰা যদি এক্সট্ৰা লেয়াৰ বনোৱা যায় বা ডিজাইন বনোৱা যায় হেতু এচিং অফ গ্লাস বুলি কয় আৰু কোনটো এসিডৰ লগত হয় অকল হাইড্ৰফ্লোৰিক এসিডৰ লগত ক্লিয়াৰ সাবা পৰীক্ষা আহিব পাৰে নেক্সট very important again very important topic it is called as silicon so silicon is nothing but for polymers etu polymerization চলে एकदम चैप्टर टू लास्ट पॉइंटर आहि गइसु ओके आई वुड रियली लाइक टू आस्क यू जे 1 घंटा भीतर पीपलक कोनबाय जदि पढाइছে মই গম পাইছো বাৰু বাট স্টিল বোর্ড লেভেলস বা এন্ট্রেন্স লেভেলসৰ কাৰণে আমি গুটেখিনি চাই দিছো হনে নহয় আমাৰ ইয়াত বোর্ড এন্ট্রেন্স বুলি মই কোৱা নাই বাট স্টিল বোর্ডৰ স্পেসিফিক কৈছো কাৰণ বোর্ড ডাইৰেক্টলি এখিনি কোৱেশ্চন আহিব কাৰেক্ট সো সিলিকনছৰ কাৰণে সোৱা সিলিকনছৰ কাৰণে ৰিঅ্যাকশন তো ইম্পৰ্টেন্ট হয় লাগিব এটো অলপ লিখিব লাগিব পৰীক্ষাত আহিব শৰ্ট নোটছ অন সিলিকনছ কি কৰিবা এইটো আহিব না 7 মাৰ্ক আছে দেই third highest weightage chapter after hydrocarbons or general principles so let's see now here is a methyl chloride ase a methyl chloride silicon powder logot react kore aru enuka saita react but sorry duta react koribo in the presence of copper so copper powder logot react kora pasot silicon or saita bond hobo pare to duta chlorine lagi thakibo aru duta methyl lagi thake he duta je chlorine lagi thake tate moi pani dhali dile ami gom pao e silicon or logot e methyl duta to thaki jay কিন্তু এই মিথাইল দুটা লগত কি লাগি যায় OH আৰু OH এটো স্ট্ৰাকচাৰ বনায় এনেকুৱা বহুত কেটা স্ট্ৰাকচাৰস একেলগে লগ খাইছে ইয়াত দেখিছানে এটো এটা স্ট্ৰাকচাৰ বা এটো এটা স্ট্ৰাকচাৰ এইবিলাক এনেকৈ বনাই আছে নাই দুটা OH আছে এই দুটা OH আছে এন্ড দুটা CH3 আছে কাৰেক্ট তো এইকেটা লগাই ইয়াৰ পৰা কি ওলাব ওয়াটাৰ ইয়াৰ পৰা ওয়াটাৰ এইবিলাক জয়েন হৈ গৈছে এন্ড দিস ইজ কল্ড দা সিলিকন স্ট্ৰাকচাৰ তো সিলিকন স্ট্ৰাকচাৰটোৰ কমন ইউনিট জেনাৰেল ইউনিটৰ ফৰ্মুলা কি জেনাৰেল ইউনিটৰ ফৰ্মুলা কৰিব দেই তেতিয়া তুমি লিখিবা R2 R কিয় এই দুটা R কাৰ্বন তাৰপিছত SiO এনেকৈ বাহিৰত N দি সো R2 মানে সেই দুটা কাৰ্বন সিস্টেম যেটো লাগিব তাৰপিছত সিলিকন তাৰপিছত অক্সিজেন আৰু সেই অক্সিজেনটো লগত ৰিপিট মাৰি থাকিব ক্লিয়াৰ নেক্সট মুভিং আপ টু দিস পইণ্ট দিস ইজ দা পইণ্ট সিলিকন মই অলৰেডি দেখালো
Okay, now silicates normally amar porikhat boarder level duta kotha kodibo pare. Silicates normally are of two types. One is called as orthosilicate, one is known as pyrosilicates. Jodo orthosilicates hoy tar structure hol SiO4 4- etu hol tar unit, ar jodo pyrosilicates hoy hetu Si2O7 6-. ঠিক আছে SiO4 4- ৰ স্ট্ৰাকচাৰ কি তুমি এনেকে না আঁকিলে হ'ব ঠিক আছে তুমি এনেকে নরমালি আঁকি দিলে হ'ব কি সিলিকন আছে ইয়াত O-, ইয়াত O-, ইয়াত O- আৰু ইয়াত O-. Hybridization is sp3, structure is tetrahedral. Clear? And A2 structure hobo SiOSi, yate O-, yate O-, yate O-, O- and O-. So this is one structure and this is another structure. Clear? Buji pali na kotha, these are called as orthosilicates and pyrosilicates. Coming to the last topic, there is zeolites. Now zeolites is a very very important topic. Etu ami already পঢ়িছো in hardness বা আমি পঢ়িব commonly পঢ়া যায় যদি যদি মই ভিডিও খিনি সোয়া নাই তো ভালকে সোয়া. So hardness of water removal or কাৰণে hardness of water remover. কোনটো ধৰণৰ hardness of water? Permanent hardness. So permanent hardness of water remove কৰিব পাৰে. তা zeolites কি থাকে? Aluminium, oxygen and silicon network থাকে. So হেকানে কিতেবা হিহঁত কি বুলি কয়? Aluminosilicates. Basically a zeolites belak 3-dimensional network je thake hihote khadande code use kore they are exchange eta to ami kolu water hardness okane use kore. Next ZSM5 eta zeolite or naam ase full form to hol zeolite of sieve mane enaka honeycomb structures mane zeolite bilaka structure keneko janane eneko এনেকা ফুটা ফুটা থাকে এই ফুটা ফুটা বেলাকৰ হোলস বেলাকৰ বা পোৰ বেলাকৰ ভিতৰত তোমা ঘুমাই যায় হে ক্যাটালিস্ট বা বস্তুটো ঠিক আছে এন্ড তেতিয়া যেটা ঘুমাই যায় ন তেতিয়া হিহঁতৰ ৰিঅ্যাকশনটো তেতিয়াই হ'ব যদি হে ফুটাটো ভিতৰত তোমাৰ সাবস্ট্ৰেটটো ঘুমাই যায় তো এটো আমি কও zeolite of sieve molecular porosity level 5 মানে 5 number level size or holder holes belakor ba pore belakor aru eto kharane code use kore. It is used in conversion of alcohols directly to petrol. So industry ba chemical industry alcohols belak petrol la convert koribole juntu bostu use kore that is nothing but your zeolites. Okay, we have completed this particular one shot series of your P block. Coming soon will be S block also, and don't worry moi asu. If it's understood pura jodi hoy goise pressure all release ho goise 1 ghontat 7 mark keneke pai aji literally proof kore disu and I hope last loke tomaloke jodi saisa pura clear hobo. Till then don't forget to like, share, subscribe and don't be up idea. Students nijor friends belago majodo help koriba. First year to ji bhul korisa etia jodo dependence ahise next time jare nokora prothom rar poriba buji palane kotha to. Till then